নমস্কাৰ বন্ধুসকল, আকৌবাৰ স্বাগতম জনাইছোঁ অৰ্জুন টেক চেনেলটোলৈ। তো বন্ধুসকল, আজি প্ৰশ্ন থাকিব 12টা, মই প্ৰশ্ন উত্তৰ দিম আপোনাক 11টা, আৰু এটা আপোনালোকৰ কাৰণে যিসকলে পাৰিব তেওঁলোকে কমেণ্ট বক্সত জনাই দিব উত্তৰটো। তো আজি প্ৰশ্ন থাকিব আপোনাৰ, চব মিক্সড আছে ইয়াতে, সকলো হান মিহলি বুলি কোৱা হয়। তো ইয়াতে আপোনাৰ কাৰেণ্ট এফেয়াৰ আছে, জেনেৰেল চায়েন্স আছে, বহুত কিবা কিবি চব মিক্সড আছে। তো প্ৰশ্নবিলাক বহুত দৰকাৰী আছে ইয়াতে, বা 11টা 12টা আছে, 12টা প্ৰশ্ন বহুত ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন। ভিডিঅ'টো শেষলৈকে চাব, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ। তেওঁলোকৰ সহযোগিতাই মই মানে কল্পনা কৰিব নোৱাৰি আৰু ইমান আগলৈ আগবাঢ়িছোঁ। আশা কৰিছোঁ তেওঁলোকে সদায় মোক ছাপোৰ্ট কৰি যাব। তো বলক, আজিৰ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। 1 নম্বৰ প্ৰশ্নটো আপোনাৰ জিকেৰ ওপৰত, মানে চৰি, জেনেৰেল চায়েন্সৰ ওপৰত। তো বলক ষ্টাৰ্ট কৰোঁ। 1 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, কণীৰ পৰা স্তন্যপায়ী প্ৰাণীটো হৈছে? বহুত দৰকাৰী প্ৰশ্ন, জেনেৰেল চায়েন্সৰ ওপৰত প্ৰশ্নবোৰ আছে। অপশ্যনবোৰ দেখুৱাই দিছোঁ ভালদৰে, চাগে চাব পাৰিছে। প্ৰশ্নটো আকৌবাৰ কৰিছোঁ, প্ৰশ্নটো হৈছে আপোনাৰ, কণীৰ পৰা স্তন্যপায়ী প্ৰাণীটো হৈছে? 4টা অপশ্যন আছে, যিকোনো এটা হ'ব। উত্তৰটো মই আপোনাক কৈ দিছোঁ। উত্তৰটো হ'ব আপোনাৰ ডি নম্বৰ, ডাক বিল্ড প্লেটিপাছ। উত্তৰটো মই টেক মোক কৈ দিছোঁ, এইটো হ'ল আপোনাৰ 1 নম্বৰ প্ৰশ্ন উত্তৰ। তো বলকচোন, এতিয়া আকৌ 2 নম্বৰলৈ যাওঁ। 2 নম্বৰ প্ৰশ্নটো বহুত দৰকাৰী প্ৰশ্ন, এইবিলাক ভিডিঅ'টো সম্পূৰ্ণ চাব। মই বহুত বাছি বাছি ওলাইছোঁ প্ৰশ্নবোৰ, বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন। 2 নম্বৰ প্ৰশ্নটো মই পঢ়ি দিছোঁ। 2 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, 2013 চনত এছিয়া কাপ হকীত জয়যুক্ত হোৱা দেশখনৰ নাম কি? বৰ দৰকাৰী প্ৰশ্ন। 2013 চনত এছিয়া কাপ হকীত জয়যুক্ত হোৱা দেশখনৰ নাম আমাৰ মানে গুৱাহাটীত হৈছিলে আপোনাৰ 2016ত, আৰু এইটো 2013ত হৈছিলে। তো মই 4টা অপশ্যন আছে, অপশ্যনবোৰ দেখুৱাই দিছোঁ আপোনাক ভালদৰে, উত্তৰটো মই কৈ দিছোঁ আপোনাক। 2 নম্বৰ প্ৰশ্ন উত্তৰটো হ'ব আপোনাৰ চি নম্বৰ, দক্ষিণ কেৰিয়া। উত্তৰটো মই টেক মাৰ্ক কৰি দিছোঁ, এইটো হ'ল আপোনাৰ 2 নম্বৰ প্ৰশ্নৰ উত্তৰ। তো বলকচোন, দেৰি নকৰোঁ, 3 নম্বৰলৈ যাওক। বহুত গৰম দেই, আৰু ৰেকৰ্ডিং কৰিব নোৱাৰি, বম গৰম। তো 3 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, আকবৰৰ সমসাময়িক আছিল? 4টা অপশ্যন আছে, বহুত দৰকাৰী প্ৰশ্নবোৰ। 12টা প্ৰশ্ন দি পাম মই আজি, এটা আপোনালোকৰ কাৰণে। আপোনালোকে যদি পাৰে নিশ্চয় জনাব উত্তৰটো কমেণ্ট বক্সত, লাষ্ট প্ৰশ্নটো আপোনালোকৰ কাৰণে থাকিব। তো উত্তৰটো 3 নম্বৰ প্ৰশ্ন উত্তৰটো মই কৈ দিছোঁ, 3 নম্বৰ প্ৰশ্ন উত্তৰটো হ'ব আপোনাৰ এ নম্বৰ, তুলসী দাস। উত্তৰটো মই টেক মাৰ্ক কৰি দিছোঁ, এইটো হ'ল আপোনাৰ 3 নম্বৰ প্ৰশ্নৰ উত্তৰ। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব, আৰু যদিহে চেনেলটো নতুনকৈ ভিজিট কৰিছে, ছাবস্ক্ৰাইব লিখা জেগাত প্ৰেছ কৰি দিয়ক, আৰু এটা ঘণ্টা আহিব, ঘণ্টাটো বজাই দিয়ক। তো বলক 4 নম্বৰলৈ যাওক। 4 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, বলৰ এছআই একক কি? বহুত দৰকাৰী প্ৰশ্ন, এইটো আকৌ জেনেৰেল চায়েন্সৰ প্ৰশ্ন হয়। মই ক'লো না বাৰে বাৰে কৈ আছোঁ, বহুত মানে আপোনাৰ চব মিক্সড আছে ইয়াতে। এইটো হ'ল 4 নম্বৰ প্ৰশ্ন, বলৰ এছআই একক কি? 4টা অপশ্যন আছে, যিকোনো এটা হ'ব। উত্তৰটো মই কৈ দিছোঁ, অপশ্যনবোৰ অলপ দেখুৱাই দিছোঁ ভালদৰে, ছেইম এনেকুৱাই থাকিব আপোনাৰ পৰীক্ষাত। জাষ্ট আপুনি টিক মাৰ্ক কৰিব লাগিব, চিবিটি পৰীক্ষাত, কম্পিউটাৰ বেছড টেষ্ট পৰীক্ষাত। উত্তৰটো মই টিক মাৰ্ক কৰি দিছোঁ,
এইটো হল আপনার 4 নম্বর প্রশ্নের উত্তর বলর এসআই একক হল নিউটন তো বলক 5 নম্বর লৈ যাব এটা তো বন্ধুসকল আমি আহি পালো এটা 5 নম্বর প্রশ্নটো লৈ 5 নম্বর প্রশ্নটো হৈছে আপনার আন্তর্জাতিক কন্যা দিবক দিবক পালন করা হয় সাইট অপশন আছে এই কারণে নেপা প্রশ্ন কেতিয়া পালন করা হয় প্রশ্ন একে সাইট অপশন আছে যিকোনো এটা হবো উত্তরটো মই কৈ দিছো আপোনাক এইটো 5 নম্বর প্রশ্ন 5 নম্বর প্রশ্ন উত্তরটো আপোনাৰ ডি নম্বৰটো 11 অক্টোবৰত পালন কৰা হয় আন্তৰ্জাতিক কন্যা শিশু দিৱস তো উত্তৰটো মই ঠিক মাক কৈ দিছো এইটো হল আপোনাৰ 5 নম্বৰ প্ৰশ্নৰ উত্তৰ তো বলকচোন এতিয়া আকৌ 6 নম্বৰ লৈ যাওঁ 6 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ ৰাণী ৰুদ্ৰমা দেৱী কোন বংশত আছিল বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন এইবিলাক ভিডিঅ'টো শেষ হ'লৈকে চাই যাব আপোনাৰ বাবে লাভৱান হ'ব প্ৰশ্নটো আগতে দিছোঁ ৰাণী ৰুদ্ৰমা দেৱী কোন বংশৰ আছিল বহুত দৰকাৰী প্ৰশ্ন এইটো 6 নম্বৰ প্ৰশ্নৰ উত্তৰটো মই কৈ দিছোঁ আপোনাক 6 নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব আপোনাৰ চি নম্বৰ কাকতীয় উত্তৰটো মই ঠিক মাক কৰি দিছোঁ এইটো হ'ল আপোনাৰ 6 নম্বৰ প্ৰশ্নৰ উত্তৰ তবল এতিয়া 7 নম্বৰ লৈ যাওঁ 7 নম্বৰ প্ৰশ্নটো হৈছে দিল্লী লাল কিল্লা কোনে নিৰ্মাণ কৰিছিল চাৰিটা অপশ্যন আছে যিকোনো এটা হ'ব যদি আপুনি পাৰে ভিডিঅ'টো পজ কৰি নিশ্চয় উত্তৰটো কমেণ্ট বক্সত জনাব আৰু প্ৰডিউচাৰ মই অপশ্যনবোৰ দেখুৱাই যদি পাৰে নিশ্চয় জনাব 7 নম্বৰ প্ৰশ্নৰ উত্তৰটো মই কৈ দিছোঁ 7 নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব আপোনাৰ ডি নম্বৰ শ্বাহজাহান লাল কিল্লা নিৰ্মাণ কৰিছিল শ্বাহজাহানে লাল কিল্লা নিৰ্মাণ কৰিছিল এনেকুৱা প্ৰশ্ন মানে আপোনাৰ বাৰে বাৰে আহি থাকে সেইবাবে মই প্ৰশ্নবোৰ বহুত বাছি বাছি ওলাইছোঁ তো এটা লাইক দিব পাৰি ইয়াৰ বাবে বহুত প্ৰশ্ন আছে মই লিখি ৰাখিছোঁ আগলৈকে ভিডিঅ'বোৰ পাই থাকিব চেনেলটো ছাবস্ক্রাইব কৰি ৰাখক আৰু ঘণ্টা বটনটো বজাই দিয়ক যেতিয়াই মই ভিডিঅ' আপলোড দিওঁ আপুনি অতি সোনকালে চাব পাৰে তো বলক এটা 8 নম্বৰ লৈ যাওক 8 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ তলৰ কোনবিধ মৌল সম্প্ৰান্ত গেছৰ অন্তৰ্ভুক্ত নহয় বহুত দৰকাৰী প্ৰশ্ন প্ৰশ্নটো আগতে দিছোঁ তলৰ কোনবিধ মৌল সম্প্ৰান্ত গেছৰ অন্তৰ্ভুক্ত নহয় চাৰিট অপশ্যন আছে যিকোনো এটা হ'ব যদি আপুনি জানে নিশ্চয় জনাব কমেণ্ট বক্সত ভিডিঅ'টো পজ কৰি অপশ্যনবোৰ দেখুৱাই দিছোঁ আপোনাক তো উত্তৰটো মই কৈ দিছোঁ আপোনাক 8 নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব আপোনাক বি নম্বৰটো জেনন নৰি বি নম্বৰটো ব্ৰামিন বি নম্বৰটো হৈছে উত্তৰটো হ'ব আপোনাৰ বি নম্বৰ ব্ৰামিন এইটো হ'ল আপোনাৰ 8 নম্বৰ প্ৰশ্নৰ উত্তৰ তো বলকচোন 9 নম্বৰলৈ যাওঁ এতিয়া বাৰে বাৰে কৈ আছোঁ প্ৰশ্নবোৰ বহুত দৰকাৰী ভিডিঅ'টো শেষলৈকে চাই যাব বেছি প্ৰশ্ন নহয় এইটোৱে লাষ্ট প্ৰশ্ন আপোনাৰ তো 9 নম্বৰ প্ৰশ্ন মই পঢ়িছোঁ 9 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ তলৰ কোনখন দেশ বেছিকৈ সদস্য নহয় চাৰিট অপশ্যন আছে যিকোনো এটা হ'ব যদি আপুনি জানে উত্তৰটো জানে তেনেহ'লে কমেণ্ট বক্সত নিশ্চয় জনাব ভিডিঅ'টো পজ কৰক তো 9 নম্বৰ প্ৰশ্নৰ উত্তৰটো মই কৈ দিছোঁ 9 নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব আপোনাৰ বি নম্বৰ উত্তৰটো মই ঠিক মই কৈ দিছোঁ এইটো হ'ল 9 নম্বৰ প্ৰশ্নটো ইজৰাইল 9 নম্বৰ প্ৰশ্নৰ উত্তৰটো হৈছে ইজৰাইল তো বলক এতিয়া আকৌ 10 নম্বৰলৈ যাওঁ ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক কৰিব আৰু পালে বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো নতুনকৈ ভিজিট কৰিছে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব লিখা ৰঙা ছাবস্ক্ৰাইব লিখা জেগাত প্ৰেছ কৰি দিয়ক আৰু ঘণ্টাটো বজাই দিব এইটো হ'ল আকৌ 10 নম্বৰ প্ৰশ্ন 10 নম্বৰ প্ৰশ্নটো হৈছে সংযোগৰ প্ৰতিষ্ঠা কোন আছিল
বহুত দরকারি প্রশ্ন বারে বারে কোথাও বহুত দরকারি প্রশ্ন এইব উত্তরটা মানে কলি আসো যদি আপনি জানে নিশ্চয় পোস্ট করে জানা দেব। 10 নম্বর প্রশ্ন উত্তরটা হবো আপনার বি নম্বর টু কনিষ্ক, উত্তরটা মানে টেক মার্ক করে দিয়েছো। এটা হলো আপনার 10 নম্বর প্রশ্নের উত্তর। তো বলক লাস্ট দুটাহে প্রশ্ন আছে, এটা উত্তর দিম আর এটা আপনি দিব লাগিব। 11 নম্বর প্রশ্নটা হচ্ছে ভারতের বজারত বজার বিনিময় বিনিময় কোনে প্রবর্তন করেছিল, এটু বহুত বহুত দরকারি প্রশ্ন এটু, যেহেতু এটু বহুত আগতেও চলিছিল এটু প্রথাটো, বিনিময় প্রথাটো মানে আপনার এটা বস্তু দি আর একটা বস্তু লওয়া, আগতে যেটুকে আপনার দাগা পাল্লা নাছিলে তেনেকুৱা বস্তু নাছিল, সেই কারণে বিনিময় প্রথা ব্যবহার করেছিল। তো 11 নম্বর প্রশ্নটো মই পঢ়িছিলোঁ, উত্তরটো মই কৈ দিছোঁ। 11 নম্বর প্রশ্ন উত্তরটো হ'ব আপোনাৰ ডি নম্বৰ, আলাউদ্দিন খিলজি। আলাউদ্দিন খিলজি চাগে সকলোৱে চিনি পায়, পদ্মাৱতীক বিয়া পাতিবলৈ ইচ্ছা কৰিছিলে তেওঁ। তো উত্তৰটো মই ঠিক মই কৈ দিছোঁ, এইটো হ'ল আপোনাৰ 11 নম্বৰ প্ৰশ্নৰ উত্তৰ। তো বলক লাষ্ট এটা প্ৰশ্ন আছে, এইটো আপুনি উত্তৰ দিব লাগিব। 12 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ বিশুদ্ধ পানী পিএইচৰ মান কিমান, 4টা অপশ্যন আছে, অপশ্যনকেইটা মই কৈ দিছোঁ, 7তকৈ বেছি, 7তকৈ কম, 7ৰ সমান, 0ৰ সমান। যদি আপুনি জানে নিশ্চয় কমেণ্ট বক্সত জনাই দিব উত্তৰটো, দিলে ভাল পাম। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ, তেওঁলোকৰ সহযোগিতা ইমান দূৰলৈ আহিব পাৰিছোঁ। আৰু যিসকলে চেনেলটো মোৰ নতুনকৈ ভিজিট কৰিছে ছাবস্ক্ৰাইব লিখা জেগাত প্ৰেছ কৰক আৰু ঘণ্টা বটনটো বজাই দিয়ক। আৰু ভিডিঅ'টো ভাল লাগিছে যদি নিশ্চয় লাইক কৰিব আৰু পাৰিলে বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব। তো আজিলৈকে মানে থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ', মোৰ ভিডিঅ' ছাবস্ক্ৰাইব নাও অৰ্জুন টেক চেনেল। তো খুব ৰাতি নহয়, মই ৰাতিয়ে কৰি আছোঁ, কালি পোৱা হৈ যাব। তো সুস্থ থাকক, ভালে থাকক আৰু প্ৰশ্নবোৰ সদায় পঢ়ি থাকক, পঢ়ি থাকিব আৰু ভিডিঅ'বোৰ সদায় চাব, তেনেহ'লে আপুনি যিকোনো এটা পোষ্টত পাই যাব পাৰে আৰু আৰ্মি গ্ৰুপ ডি আৰু এল পিত পৰীক্ষাত। তো আজিলৈকে মানে থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ' ওৱান্স এগেইন।